প্ৰথম কথাটো হ'ল যে কি পাৰ্টিকুলাৰলি সেই ল'ৰাজনৰ এই ভিডিঅ'টো কিয় হৈছে, সেইটো এটা কথা। ইমান মানুহৰ ভিতৰততো কাৰোবাক পইণ্ট আউট কৰিব নোৱাৰোঁ আমি। সেই মানুহ ল'ৰাজন আজি এইবাৰ বুলি নহয় বহুতবাৰে বেলেগ বেলেগ ল'ৰা এগাল ল'ৰা লৈ আহি পেলাই সদায় এনেকৈ সোমায়, সেইদিনাখন পিছফালেদি সোমাইছে। সোমাই পেলাই মই কালিও এইটো কথা কৈছোঁ, সোমাইছে, সোমাই পেলাই এইখিনি হ'ল, তাহাঁতক মাতিলোঁ। তেতিয়া বাকী সিহঁতৰ ল'ৰা কেইজনমান পলাই গুচি গ'ল তাৰ পৰা, লগৰ পৰা তিনিজন ল'ৰা মই লৈ আনিলোঁ। তেওঁতো ক্লিয়াৰলি আমাক তেতিয়া কৈছে যে নমতা বিয়াত হৈছে। পিছত বাৰু পল্টি পেলাই নিজৰ কথাটো বেলেগকৈ কৈছে, সেইটো বেলেগ কথা, কিন্তু তেওঁ কওঁতে সেইটোৱে কৈছে। আৰু সিহঁতক আমি পুলিচত দিম বুলি কৈছিলোঁ, তেতিয়া সিহঁতে হাতযুৰি পেলাই কৰি পেলাই কৈছে যে আমাক পুলিচত দিব নালাগে দাদা, আপুনি যি কৰে। মই কিন্তু সেই ল'ৰাটোক পাৰ্টিকুলাৰলি বাকী ল'ৰাকেইজনে কৈছে যে কি এই ল'ৰাজনেহে আমাক পানীয়া জুৰি পেলাই লৈ আনিছে, এনেকৈ বুলি কোৱাৰ কাৰণে মই তেওঁলোকক ক'লোঁ। আৰু মোৰ উদ্দেশ্যটো কোনো ভিডিঅ' ভাইৰেল কৰা নহয়, মোৰ যদিও সেইটো মোৰ উদ্দেশ্য নাছিল, মোৰ ষ্টাফৰ থ্ৰুদি এইটো ভিডিঅ'টো শ্বেয়াৰ হৈছে বা হেৰি হৈছে, কাৰণ তাৰ কাৰণে যি ক্ষমা দিব লাগে মই কালি মই এপলজিটো মই স্বীকাৰ কৰিছোঁ। নহয় নহয়, মই সেইটো তাক আচলতে ভয় খুৱাবৰ কাৰণেহে কৰিছিলোঁ, গোটেই বস্তুটো উল্টা হৈ গ'ল মোৰ কাৰণে, মোৰ হেৰিয়াত। মই আচলতে এইটো আৰু সেই ল'ৰাজনৰ কাৰণে মই ভিডিঅ' ভাইৰেল কৰি আমাৰনো কি হ'ব, সেইটো আমাৰ উদ্দেশ্য নাছিলেই, মই ভবাও নাই আনকি সেইটো যে তেনেকুৱা হ'ব বুলি। কিন্তু যি নহওক, সেইটো শ্বেয়াৰ কৰিছে, সেইটো ভুল কৰিছে। আৰু এইটো বস্তু এটা মোৰো যদি শ্বেয়াৰটো এনেকুৱা হ'ল যে কি মোৰ ল'ৰাটো ৰাতিপুৱা বাহিৰত গৈছিলে, বাহিৰত ওচৰত যাওঁতে ওচৰৰে পানলোকাৰী এজনে কৈছে ভিডিঅ'টো দেখা বুলি ক'লে, সিহঁতে কেনেবাকৈ গম পালে দেখা বুলি ক'লে, সিও বস্তু মই মোবাইলটো দিলে, মোবাইলটো দিওঁতে তেওঁলোকে নিজৰ হোৱাটছআপত সেইটো শ্বেয়াৰ কৰি পেলাই গোটেই হেৰি কৰি দিলে। কালি যেতিয়া মোক নুনমাটি থানাৰ পৰা কৈছে যে কি য'ত য'ত শ্বেয়াৰ হৈছে সেইটো ডিলিট কৰাই দিব লাগে, তেতিয়াহে মই গোটেই কথাটো ওলাল। আৰু মোৰ ল'ৰাটোকো সোধোঁতে তেতিয়া মোৰ ল'ৰাটোকো ক'লে যে কি মই নিজে শ্বেয়াৰ কৰা নাই, সিহঁতে নিজেই শ্বেয়াৰ কৰি লৈছে, মই গমেই নাপাওঁ কথাটো, এনেকৈ বুলি কৈছে। কিন্তু সেইটো ভুল হৈছে, যিহেতুকে মোৰ ষ্টাফৰ মোবাইলৰ পৰা শ্বেয়াৰ হৈছে, তাৰ কাৰণে মই সেই ল'ৰাজনক মই কালি এপলজিটো হেৰি কৰিছোঁ। আৰু কথাটো হ'ল যে কি চাওক, গুৱাহাটীত এটা বিবাহ ভৱনত মানুহে যেতিয়া বুক কৰে তাত আমাৰ এটা ৰেছপনচিবিলিটি থাকে বহুতকেইটা, যেনেকৈ আপোনাৰ আমাক সোধেই বুকিং কৰা সময়ত ইয়াত বাহিৰৰ মানুহ খাবলৈ আহে নেকি, ইয়াত চুৰ টুৰ হয় নেকি, এনেকুৱা ধৰণৰ কথা কয়। তাৰ কাৰণে আমি যথেষ্ট ছিকিউৰিটিও লগাই ৰাখোঁ, হেৰি লগাওঁ। কিন্তু ধৰক আপোনাৰ ভৱনত আৰু কোন কোন মানুহ নমতাকৈ আহিছে সেইটোতো আৰু চিনাক্ত কৰাটোতো ইমান ইজি কথা নহয়। এই ল'ৰাজন বাৰে বাৰে আহিছে কাৰণেহে আমি তাক নটিচত আনিছোঁ। আৰু ছেকেণ্ডলি, বহুত জেগাত ওলাইছে যে কি আমি এসাঁজ খুৱাব নোৱাৰোঁ, খানাটোতো আমাৰ নহয়েই, আমাৰ হলটোহে আমাৰ, খানাটো আমাৰ নহয়, খানাটোতো পাৰ্টিৰ। যোনে বুক কৰিছে তেওঁ নিজৰ খানাৰ টীম লৈ আহিছে, তেওঁলোকে বনাইছে খানা, তেওঁলোকে হেৰি ছাৰ্ভ কৰিছে, আমাৰ তাৰ লগত কোনো হেৰি নাই। কিন্তু তেওঁলোকেই আমাক কথা, তেওঁলোকেই আমাক সুধিছে যে কি এইকেইজন আপোনালোকৰ ষ্টাফ নেকি। তেতিয়াৰ পৰাহে বস্তুটো আমি চাওঁতে গম পালোঁ যে কি, তেতিয়া আমি গম পালোঁ এই ল'ৰাজন বাৰে বাৰে ইয়াত অহাটো আমি গম পাইছোঁ। আমি কথাটো ডেফিনেটলি দুখ পাইছোঁ, ডেফিনেটলি সেইটো কথা ক'ব নালাগিছিলে। কাৰণ কি মোৰ ফেমিলিৰ, মোৰ কাজিনছ, মোৰ ফেমিলিৰ বহুত মানুহ আমাৰ অসমৰ বহুত ৰেছপনচিবল আপোনাৰ পষ্টত আছে, যোনে অসমক ছাৰ্ভ কৰি আছে। আৰু ময়ো ইয়াত অসমকে ছাৰ্ভ কৰি আছোঁ, মইতো আৰু ইয়াত যিবিলাক মোৰ ষ্টাফ আছে মইতো পাঞ্জাব দিল্লীৰ পৰা অনা নাই, ইয়াতো চব যিমান ষ্টাফ আছে চব অসমীয়া ষ্টাফেই কাম কৰি আছে, যাৰ কাৰণে মই ইমান ডেকৰেশ্যন কৰি পেলাই কৰি আছোঁ বা যাৰ কাৰণে মই ইভেণ্ট কৰোঁ, সেইবিলাকতো অসমীয়া মানুহৰ কাৰণেই কৰি আছোঁ। আজি ইমান এটা লাগজাৰী ছেটআপ এটা মই যিটো ইকনমিত আনি পেলাই যে কাম কৰি আছোঁ, এইটো কাৰ কাৰণে কৰি আছোঁ? মইতোতো দিল্লী পাঞ্জাব হাৰিয়ানাৰ মানুহৰ কাৰণে কৰা নাই, সেইটোতো অসমীয়া মানুহৰ কাৰণে কৰি আছোঁ। বহুত দুখ লাগে তেতিয়া, তাৰমানে যেতিয়া এনেকৈ এটা কথা কৈ দিয়ে যে অনা অসমীয়া, অনা অসমীয়া। নাই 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 নাই, চাওক চাওক, মই আপোনাক এটা কথা কওঁ, চিম্পল কথা এটা কওঁ, এইটো আচলতে প্ৰশ্ন আপুনি মোক কৰাতকৈ নহয়, আচলতে এই প্ৰশ্নটো যোনে যোনে ইয়াত বুক কৰে, মোৰ ইয়াত বুলিয়ে নহয় বেলেগ বেলেগ, নাই নাই নাই, আপোনাক মই যাৰ বিয়া আছিল নীৰেণ বৰুৱা ছাৰ, তেখেতৰ লগত মই কালি চাৰিবাৰমান কথা পাতিছোঁ, তেখেতে স্পষ্টভাৱে কৈছে যে কি আমি কাকো মতা নাই। আচ্ছা ঠিক আছে বাৰু, সেইদিনাখনৰ বিয়াত তেওঁ মাতি আনিছে, তেখেতক যেতিয়া মই সুধিছোঁ তেখেতে মোক কিয় নাই কোৱা যে মোক এই গগন শৰ্মাই মাতি আনিছে বুলি, তেতিয়াতো মই লগালগ গগন শৰ্মাক গৈ পেলাই সুধিলোঁহেঁতেন, ময়ো নাজানো কোন হয়, মোক গগন শৰ্মা বুলি আপুনিহে কৈছে মোক সেইদিনাখন, সেই ল'ৰাজনে মোকতো কাৰো নাম লোৱা নাইতো, পিছত মোক শৰ্মা শৰ্মা কৈ আছে, তেতিয়া মই কৈছোঁ কোন শৰ্মা, কিন্তু তেওঁতো ক'ব পৰা নাই কোন শৰ্মা। আৰু যদি আৰু এটা কথা যদি তেওঁ যদি আহি পেলাই আমাৰ ইয়াত ক'লেহেঁতেন যে আমাৰ ভোক লাগিছে খাবলৈ লাগে নেকি এনেকৈ বুলি কোৱাহেঁতেন, আমাৰ ষ্টাফে খুৱাই দিয়ে, কিন্তু মদ খাই আহি পেলাই বেলেগৰ পাৰ্টিত গেষ্টৰ মাজত যদি 8-10 ল'ৰা সোমাই আহে, সেইটো চিনটো দূৰৰ পৰাই গম পাই যায় যে কি হেৰি এইটো নহয়, এইটো তেওঁলোক যে গেষ্ট নহয় এইটো গম পাই যায়। এইটো মাজে নহয়, তেওঁ বহুতবাৰেই কৰে আৰু তেওঁ অকলে নাহে, তেওঁ লগত আহিলে পুৰা দল লৈ আহে। নহয় নহয় চাওক, মই সেইটো ক'লোঁ নহয়, মই
ল'ৰাজনক মই কাণত ধৰাইছো বুলিও ক'লো, মই সেইটো মই মান্তিকালি হৈছোৱেই, মই সেইটো কথা কাণত ধৰাইছো, সেইটো মই নাই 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 একদম, আৰু কিয় কৰিম মই, সি তেই ল'ৰাজন ড্ৰাইভাৰ বুলি কৈছে নিজকে, তাৰ মই আধাৰ কাৰ্ড চাধাৰ কাৰ্ড ৰাখিছোঁ, তেওঁৰ ফোন নম্বৰ চোন নম্বৰ ৰাখিছোঁ, মই পুলিচত দিবৰ কাৰণে মই পূৰা ৰেডিয়ে হৈছিলোঁ, তেওঁলোকে মোৰ ইয়াত ভৰিত ধৰিছে কাৰণেহে মই তেওঁলোকক সেইদিনা পুলিচত নাই দিয়া, আৰু মই সেইটো কৰি পেলাই তেওঁলোকক পঠাই দিছোঁ। আৰু ভিডিঅ' কৰাৰ উদ্দেশ্যটো এইটো নাচাওঁ যে কি মই ভাইৰেল কৰিম, মই ভিডিঅ'টো কৰিছোঁ এইকাৰণে যে কি নেক্সট টাইম যদি আহে তেতিয়া কিন্তু মই পুলিচৰ ওচৰত লৈ গৈ পেলাই দেখাম যে কি এইটো চাওক আগতো এনেকুৱা ঘটনা ঘটিছে আৰু এনেকুৱা কৰা হৈছে, এইবাৰ আপুনি এৰি দিব নালাগে। কালি নুনমতী থানাৰ আগত তেওঁ মোৰ 7 লাখ টকা ডিমাণ্ড কৰিছে, ঠিক আছে, 7 লাখ টকা ডিমাণ্ড কৰিছে থানাত, অচিৰ সন্মুখত মোক 7 লাখ টকা ডিমাণ্ড কৰিছে, সেইটো মই গম পাইছোঁ। আৰু এটা কথা নহয়, তেওঁ যিটো ধৰণে মোক কৈছে, আৰু সেইদিনাখনতো পুৰা তেওঁ ড্ৰিংকছ কৰি আহিছে, ড্ৰিংকছ কৰি পেলাই তেওঁ ফিটিং হৈ আহিছে আৰু কৈছে আমি অসমীয়া ল'ৰা, মই কথাটো মই মানে বস্তুটো মানে বুজি নাপালোঁ না মানে। এতিয়া আপুনি কি অসমীয়া মানুহ নে? চাওক মই কালি মই কথা কৈ গৈছোঁ, কালি কালি বা দুটা তিনিটা চেনেলত এইটো অনা অসমীয়া বিজয় নাইডু, অনা অসমীয়া বিজয় নাইডু বুলি বাৰে বাৰে ওলাই আছে, ঠিক আছে। এতিয়া কথাটো হ'ল যে কি যদি মই অনা অসমীয়া তেতিয়াহ'লেতো জ্যোতিপ্ৰসাদ আগৰৱালাও অনা অসমীয়া হয়নে নহয়, চন্দ্ৰকুমাৰ আগৰৱালা তেওঁৰ খুৰাওক, তেওঁৰ লিখা কবিতা আপোনাৰ অসমীয়া পাঠ্যক্ৰমত আছে, তেওঁ অনা অসমীয়া, এনেকৈ যদি লিষ্ট দিবলৈ যাওঁ অনা অসমীয়া ঢেৰ ওলাব। মই আচলতে পাৰ্টিকুলাৰ সেই কেইটামান চেনেলক মই এইটো জানিব বিচাৰিছোঁ বা আমাৰ অসমৰ বুদ্ধিজীৱীক এইটো জানিব বিচাৰিছোঁ, অনা অসমীয়াৰ ডেফিনেশ্যনটো কি, অনা অসমীয়াৰ কিবাটো ডেফিনেশ্যন থাকিব লাগিব যে অনা অসমীয়া মানে এইটো আৰু অসমীয়া মানে এইটো, আৰু যদি এনেকুৱাই কিবা কথা আছে যে অনা অসমীয়াই এইখিনি কৰিব পাৰে আৰু অনা অসমীয়া এনেকুৱা তেনেকুৱা এছ অ' পি এটা উলিয়াই দিয়ক ধুনীয়াকৈ যে অনা অসমীয়াই এইখিনি কৰিব নালাগে। মই ডেফিনেটলি অসমীয়া, মই আপোনাক কৈ আছোঁ, আজি যদি আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যদি অসমৰ অৰিজিনেল মামা হয়, মই অসমৰ অৰিজিনেল ভাগিন হয়, মোৰ মাৰ ঘৰ চতিয়া তেজপুৰ, মই জন্ম হৈছে তেজপুৰ, মই পঢ়া শুনা কৰিছোঁ তেজপুৰ, মোৰ ৱাইফ আপোনাৰ অসমীয়া ছোৱালী হয়, মোৰ ভাই বোৱাৰী অসমীয়া হয়, আৰু এই ভৱন চলাইছোঁ, মোৰ কোম্পানী যিটো স্বৰ্গজ্যোতি ইভেণ্টছ আছে সেইটো অসম চৰকাৰে লাইচেঞ্চ দিছে, মই টেক্স অসম চৰকাৰক পে' কৰি আছোঁ, আজিলৈকে যি যি কৰিছোঁ চব অসম চৰকাৰৰ কাৰণে কৰি আছোঁ। কৰোণাৰ সময়ত যেতিয়া চবপিনে মানুহ বহি গৈছিলে তেতিয়া আমি কৰোণাৰ সময়ত আমি কৰোণা হোৱা ভয় থকা পিছতো আমি যুঁজ বাগৰ কৰি পেলাই আমি মানুহক খানা ছাপ্লাই কৰিছোঁ, আৰু সেই সময়ততো আমি বহুত এনেকুৱা মানুহক আমি খানা খুৱাইছোঁ যোনে খানা খাব নোৱাৰে, যাক যোনে খানা মানে সেই সময়ত এৰেঞ্জ কৰিব নোৱাৰে তেনেকুৱা মানুহকতো আমি বহুত খানা খুৱাইছোঁ, আমিতো কেতিয়াও আমি তাৰতো আমি ক্ৰেডিট ল'ব বিচৰা নাই, সেইখিনি আমাৰ দায়িত্ব।